দেশজুৰি চলি থকা লকডাউনৰ মাজতে বোকাখাতত চলিছে সুৰাৰ অবৈধ বেহা। আৰক্ষীৰ তৎপৰতাত বোকাখাতৰ বিভিন্ন স্থানত উদ্ধাৰ হৈছে সুৰাৰ অবৈধ ঘাটি। অবৈধ সুৰা নিবাৰণৰ দায়িত্বত থকা বিভাগটোৰ পৃষ্ঠপোষকতাতে বোকাখাতৰ যান বাহন শাখাৰ আৰক্ষীয়ে বোকাখাতৰ বিভিন্ন স্থানত অবৈধ চোলাই মদৰ ভাটি উচ্ছেদ কৰিব লগা হৈছে। এনে বহু চোলাই মদৰ ঘাটি ধ্বংস কৰাৰ পাছত শনিবাৰে নিশা বোকাখাতৰ আৰক্ষীৰ যান বাহন শাখাই অভিযান চলাই স্থানীয় সুৰাৰ মহলত। লকডাউনৰ সময়ছোৱাত সকলো বন্ধ থকাৰ সুযোগতে এই মহলে অতি সংগোপনে চলাই আহিছিল সুৰাৰ অবৈধ ব্যৱসায়। সুৰাৰ বিপণীসমূহ বন্ধ থকাৰ সময়ত স্থানীয় মহলটোৱে লকডাউন উলংঘা কৰি সুৰাৰ ৰমৰমীয়া ব্যৱসায় চলাই আছিল। শনিবাৰে নিশা চলোৱা অভিযানত আৰক্ষীয়ে সাধাৰণ পোছাক পিন্ধি গ্ৰাহকৰ ৰূপত সুৰাৰ মহললৈ গৈ সুৰা বিচাৰে। ইতিমধ্যে উপ পৰিদৰ্শক গোবিন্দ কাকতিৰ নেতৃত্বত সষ্টম হৈ থকা আৰক্ষীৰ দলে মহলটো তাৎক্ষণিকভাৱে অভিযান চলাই লকডাউনৰ সময়ত বিক্ৰী কৰিবলৈ অনা বৃহৎ পৰিমাণৰ দেশীয় সুৰাৰ লগতে সুৰা বিক্ৰী কৰি পোৱা নগদ 11,000 টকা জব্দ কৰে। লগতে সুৰা বিক্ৰী কৰি থকা অৱস্থাত হাতে লোটে ধৰা মহলৰ চকীদাৰজনক আটক কৰে আৰক্ষীয়ে। ঘটনা সন্দৰ্ভত বোকাখাতৰ সুৰাৰ মহলৰ বিৰুদ্ধে এটা গোচৰ পঞ্জীয়ন কৰিছে বোকাখাত আৰক্ষীয়ে। সন্ধ্যা মানে আমি লকডাউন যিটো চলি আছে আৰু এই লকডাউনৰ সময়ত যেন কোনো মানুহ